Cash for job scam. এবাৰ নাম সংৰ খাইছে জ্ঞানদীপ মহন্তৰ। জ্ঞানদীপ মহন্ত হৈছে কলিয়াবৰ জিলা বিজেপিৰ উপসভাপতি। আজি সানমাৰি থানাত হাজিৰ হোৱাৰ নিৰ্দেশ দিয়া হৈছিল মহন্তক, কিন্তু স্বাস্থ্যজনিত কাৰণ দেখুৱাই হাজিৰ নহ'ল জ্ঞানদীপ মহন্ত। পূৰ্বেও জেৰাৰ সন্মুখীন হৈছিল জ্ঞানদীপ মহন্ত। কৃষ্ণা শৰ্মা জ্ঞানদীপ মহন্তৰ একাউণ্টত ব্যাপক হাৰত ধনৰ লেনদেন তথ্য লাভ কৰিছে আৰক্ষীয়ে। আৰক্ষীক উপযুক্ত তথ্য দিব পৰা নাই জ্ঞানদীপ মহন্তই। সানমাৰি থানাত ৰুজু হৈছে 325/23 নম্বৰৰ গোচৰ। এই গোচৰৰ ভিত্তিতে তলব কৰা হৈছিল জ্ঞানদীপ মহন্তক, কিন্তু হাজিৰ নহ'ল জ্ঞানদীপ মহন্ত। স্বাস্থ্যজনিত কাৰণ দৰ্শাই উপস্থিত নহ'ল এই জ্ঞানদীপ মহন্তৰ কেছ ফৰ জব স্কেম, যি ওলাই পৰিছিল ইণ্টাৰনেট তহবিলদাৰ আত্মহত্যাৰ ঘটনাৰ পিছত। তাৰ পাছতে এয়া এগৰাকীৰ পিছত আনগৰাকী বিজেপি নেতা পালি নেতা সাঙুৰ খোৱা পৰিলক্ষিত হৈছে। আৰু এয়া নতুনকৈ তলব কৰা হৈছে বিজেপিৰ আন এগৰাকী নেতা, কলিয়াবৰ জিলা বিজেপিৰ উপসভাপতি এগৰাকী জ্ঞানদীপ মহন্ত। সবিশেষ খবৰ জানি আমাৰ সাংবাদিক মিতালী কৰ সৈতে এই মুহূৰ্তত ফোনযোগে সংযুক্ত হৈছো। মিতালী, সবিশেষ খবৰখিনি জানিব বিচাৰিছো। কেছ ফৰ জব স্কেম যিহেতু চলি আছে, তাৰ মাজতে কিন্তু এতিয়া নাম সাঙুৰ খোৱা পৰিলক্ষিত হৈছে বিজেপি নেতা পালি নেতাৰ, কি ক'ব মিতালী? হয় নাজমিন, এটা কথা ক'ব লাগিব যে ইন্দ্ৰাণী তহবিলদাৰৰ আত্মহত্যাৰ যি ঘটনা, তাৰ পিছতেই পোহৰলৈ আহিলে যে বৃহৎ ধনৰ বিনিময়ত যি চাকৰিৰ এখন বজাৰ বহিছিল, সেই বজাৰখনৰ তথ্য পোহৰলৈ আহিল। তাৰ পিছতে আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিলে আৰু আৰম্ভ কৰাৰ পিছতেই দেখিবলৈ পোৱা গ'ল যে বিজেপিৰ যি শীৰ্ষ নেতা আছে, সেই নেতাৰ পৰা পালি নেতালৈকে সকলোখিনিৰে নাম এই যি কেলেংকাৰী, এই কেলেংকাৰীত নাম জড়িত হৈ আছে। এতিয়া কথা হ'ল যে পুথি খলিখনৰ জালত পৰিল, কিন্তু যিসকল ৰৌ বৰালি, অৰ্থাৎ যি শীৰ্ষ বিষয় আছিল নেতা, সেইসকল কিন্তু এইখিনি মুহূৰ্তলৈকে এজনকো গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হোৱা নাই। কাৰণ এনেধৰণেই সকলোকে তলব কৰে আৰক্ষীয়ে, তাৰ পিছতেই তেওঁলোকে বিভিন্ন অজুহাত দেখুৱাই তেওঁলোকে ইয়ালৈ নাহে। আৰু শেহতীয়াকৈ দেখা পোৱা গৈছে যে যিগৰাকীৰ কথা ইতিমধ্যে জ্ঞানদীপ মহন্ত, তেখেত হৈছে কলিয়াবাৰ বিজেপিৰ যি উপসভাপতি, তেওঁক কিছুদিন পূৰ্বে দেখা পোৱা গৈছিল যে সোধা পোছা অব্যাহত কৰিলে আৰু আৰক্ষীয়ে বৃহৎ পৰিমাণৰ ধনৰ লেনদেন পাইছে। কৃষ্ণা শৰ্মা আৰু এইগৰাকী জ্ঞানদীপ মহন্তৰ একাউণ্টত বৃহৎ ধনৰ লেনদেন পাইছে আৰু কৃষ্ণা শৰ্মা ইতিমধ্যে দেখা পোৱা গ'ল জেললৈ প্ৰেৰণ কৰা হ'ল। কিন্তু এইগৰাকীকে কিয় এতিয়ালৈকে আৰক্ষীয়ে জেৰা চলাবলৈ সক্ষম হোৱা নাই বা কিয় গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হোৱা নাই, এই সকলোবোৰ কথা যদি আমি চালি জাৰি চাওঁ, সকলো কথা জল জল কটকটকৈ ওলাই আছে যে যিকোনো ঘটনা সংঘটিত হলে যেতিয়া বিজেপিৰ নেতা বা পালি নেতাৰ নাম এইসমূহত সাঙুৰ খায়, তেতিয়া কিন্তু এই তদন্ত প্ৰক্ৰিয়াসমূহ বহু লেহেমীয়া হৈ পৰে বা বেলেগ এটা পথেৰে তেওঁলোকক আচলতে বচাবলৈ যত্ন কৰে। ঠিক তেনেকুৱা ধৰণৰ ঘটনা এই যিটো জব ফৰ স্কেম হৈ আছে, সেই ঘটনাটো দেখিবলৈ পোৱা গৈছে যে বহু বিজেপি শীৰ্ষ নেতাৰ নাম, বহু পালি নেতাৰ নাম এই কেলেংকাৰীত জড়িত হৈ আছে। এই সকলোখিনি কথা সকলোৱে গম পায়। প্ৰত্যেক দিনে আমি দেখুৱাই আছো যে তেওঁলোকে সোধা পোছাৰ বাবে তেওঁলোকক মাতিছে আৰু বহুতে সাক্ষ্য প্ৰদান কৰিছে। কাৰণ 20গৰাকীকৈ যিহেতু যি চাকৰি প্ৰাৰ্থী আছিল, তেওঁলোকক ৰাজসাক্ষী কৰিব আৰক্ষীয়ে, আৰু বহুতে আহি নিজেই গোচৰ দিছে যে তেওঁলোকৰ পৰা পইচা লৈছিল। আৰু এই যিগৰাকী জ্ঞানদীপ মহন্ত, তেওঁকো হৰেশ্বৰ নামৰ এগৰাকী ব্যক্তিয়ে ধন লোৱাৰ জ্ঞানদীপ মহন্ত, যিগৰাকী তলব কৰা হৈছিল কিন্তু আজিৰ দিনটোত উপস্থিত নহ'ল।